বন্ধুসকল নমস্কাৰ এই মুহূৰ্তত আপোনালোকক অল্ড পেঞ্চন স্কীমৰপূৰ্ণ ইনফৰ্মেশ্যন অল্ড পেঞ্চন স্কীমৰ কৰ্মচাৰী সমস্যা সমস্যাটোৰ বিষয়ে উল্লেখ কৰিছে এখন অনলাইন নিউজ পেপাৰে আৰু এই গোটেই ইনফৰমেশ্যনটোকে আজি আপোনালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ যত্ন কৰিম আৰু ইয়াৰ আগতে আপোনালোকক এটা সৰু অনুৰোধ জনাবলৈ যত্ন কৰিছো চাওক যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলৰ ভিডিঅ'

আপোনালোকৰ ওচৰত জনাবলৈ যত্ন কৰিছো দেখুৱাবলৈ লৈছো চাও ভাৰতীয় ৰিজাৰ্ভ বেংক নাজান পুৰণি পেঞ্চন ব্যৱস্থা লাগু কি বেংক নহয় ই ৰাজ্য কেৰ পাৰ ৰাজকীয় পৰিচয় লেকৰ বৰা জখিম হে আৰু বৰ্ষ মই এতিয়া দণ্ডাৰী বঢ়েগী জি কে পেচে কথা নাহ এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন কাৰণ ইতিমধ্যে কিছু সংখ্যক ৰাজ্য তেওঁলোকৰ ৰাজ্যিক কৰ্মচাৰীক অল্ড পেঞ্চন স্কীম দিব বুলি ঘোষণা কৰিছে আৰু এই ক্ষেত্ৰত ৰিজাৰ্ভ বেংকে এতিয়া মাত মাতিছে যে যদি ৰাজ্যসমূহে অল্ড পেঞ্চন স্কীম তেওঁলোকৰ কৰ্মচাৰীসকলক দিবলৈ যায় তেতিয়াহ'লে হয়তো ৰাজকোষত এটা হাম্পাৰ আহিব পাৰে বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু ইনফৰ্মেশ্যনটো আৰু সবিশেষ জানিবলৈ যত্ন কৰিছো চাওক আৰ বি আই নে ৰাজ্য বিত্ত টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী কে বাজেটকা অধ্যয়ন শীৰ্ষকে আপুনি ৰিপৰ্ট মে ইয়হ বাট But. ইহ বাট এছে চামাই কাহিহে যাব হাল হি মে হিমাচল প্ৰদেশ মে মেহংগাই ভাটে চে জুৰি পুৰণি পেঞ্চন যোজনা অ' পি এছ ফিৰ লাগু ঘোষণা কি হে তে বন্ধুসকল ৰিজাৰ্ভ বেংকৰ যিখন মিটিং হৈছিলে যে ৰাজ্য বিত্ত ষ্টেট ফাইনেন্সিয়েল টু থাউজেণ্ড টুৱেণ্টি টু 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 থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু ইয়াৰ যিটো বাজেট ষ্টাডিৰ যিটো মিটিং হৈছিলে সেই মিটিঙৰ ৰিপৰ্টতে এই ইনফৰ্মেশ্যনটো উল্লেখ কৰিছে বুলি উল্লেখ কৰিছে আৰু এটা গুৰুত্বপূৰ্ণ সময়তে এই ইনফৰ্মেশ প্ৰকাশ হৈছে যে গুৰুত্বপূৰ্ণ সময়টো হল হিমাচল প্ৰদেশে যেতিয়া তেওঁলোকৰ অপিএ ঘোষণা কৰিছে ঠিক সেইখিনি সময়তে এই ইনফৰমেশ্যনটো প্ৰকাশ হৈছে বুলি উল্লেখ কৰিছে পেহেলে ৰাজস্থান চত্তিশগড় ঝাৰখণ্ড নে কেন্দ্ৰ চৰকাৰ তথা পেঞ্চন কোচ নিয়ামক আৰু বিকাশ প্ৰাধিকৰণ কি এছ বাহাল কৰে নে কি আপনে নিৰ্ণয়কে বাৰে মে জানকাৰী দি থি আকৌ এবাৰ কৈছো চাওক ইয়াতে কি কৈছে ৰাজস্থান চত্তিশগড় আৰু ঝাৰখণ্ডে কি কৰিলে কেন্দ্ৰ চৰকাৰক তেওঁলোকৰ কেন্দ্ৰ চৰকাৰৰ যি পেঞ্চনৰ বিভাগ আছে সেই বিভাগক তেওঁলোকে নিজৰ যে ৰাজ্যসমূহত অ' পি এছ দিয়াৰ কথাটো তেওঁলোকে উল্লেখ কৰিছে বুলি উল্লেখ কৰিছে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এই যিটো ইনফৰ্মেশ্যন আহিছে ইন ফিউচাৰ যদি ৰাজ্যসমূহে সঁচাকৈ যদি ফাইনেন্সিয়েল এটা সমস্যাত যদি পৰে তেনেহ'লে ডেফিনেটলি কৰ্মচাৰীসকলৰ এটা অসুবিধাৰ সৃষ্টি হ'ব পাৰে এটা সন্দেহ কৰা হৈছে আৰু ইতিমধ্যে বহুসংখ্যক বহুকেইখন ৰাজ্যত তেওঁলোকে অ' পি এছ ঘোষণা কৰিছে আৰু অনাগত দিনত যদি অন্যান্য কিছুমান ৰাজ্যও যদি বা আমাৰ অসমেও যদি এই ক্ষেত্ৰত কিবা ইনফৰ্মেশ্যন প্ৰকাশ কৰে তেনেহ'লে ডেফিনেটলি আপোনালোকক এনেকুৱা এটা ভিডিঅ'ৰ যোগেৰে জনাবলৈ আমি সক্ষম হ'ম আৰু অতি সোনকালেই জনাবলৈ আমি চেষ্টা কৰিম তে ইনফৰ্মেশ্যনটো যদি ভাল লাগিছে আগলৈকো যদি এনেকুৱা ইনফৰ্মেশ্যন পাই থাকিবলৈ বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি হাতত ৰাখিব বুলি আশা ৰাখিলোঁ